নমস্কাৰ মই নীলাভ একত্ৰিছ আগষ্টত এন আৰ চিৰ সম্পূৰ্ণ খচৰা প্ৰকাশ পাব ত্ৰিছ জুলাই দুহেজাৰ ওঠৰত চৰকাৰে এন আৰ চিৰ ফাইনেল ড্ৰাফ্ট প্ৰকাশ কৰিছিল আৰু দুহেজাৰ ওঠৰত প্ৰকাশ কৰা ড্ৰাফ্টত তিনি কোটি ঊনত্ৰিছ লাখ লোকে এন আৰ চিত নামভৰ্তি কৰিবলৈ আবেদন জনাইছিল আৰু তিনি কোটি ঊনত্ৰিছ লাখৰ পৰা চল্লিছ লাখ সাতত্ৰিছ হাজাৰ লোকৰ নাম এন আৰ চিৰ ফাইনেল ড্ৰাফ্টৰ পৰা বাদ পৰিছিল কিন্তু এন আৰ চি কৰ্তৃপক্ষই ছাব্বিছ জুন দুহেজাৰ ঊনৈছত পুনৰ এক লাখ দুহেজাৰ চাৰিশ বাষষ্ঠিজন লোকৰ নাম এন আৰ চিৰ পৰা বাদ দি এখন এডিশ্যনেল ড্ৰাফ্ট প্ৰকাশ কৰিছিল সকলোবোৰ মিলাই এন আৰ চিত নামভৰ্তিৰ বাবে অযোগ্য ঘোষণা কৰা লোকৰ সংখ্যা হ'লগৈ একচল্লিছ লাখ দহ হেজাৰ এশ ঊনসত্তৰজন আৰু ইয়াৰে ছয়ত্ৰিছ লাখ বিছ হাজাৰ লোকে এন আৰ চিত পুনৰ নাম অন্তৰ্ভুক্তি কৰিবলৈ আবেদন জনাইছে আৰু হয়তো বহু লোকৰ নাম এই একত্ৰিছ আগষ্টত প্ৰকাশ কৰিবলগীয়া খচৰাত প্ৰকাশ পাব তেইছ আগষ্টত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে অসমৰ সকলো জিলা উপায়ুক্ত আৰু আৰক্ষী অধীক্ষকসকলৰ লগত এক আলোচনাত মিলিত হয় আৰু পুলিচ আৰু জিলা প্ৰশাসনক যাতে কোনেও এন আৰ চিৰ খচৰা প্ৰকাশৰ দিনা অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি কৰিব নোৱাৰে তাৰ ওপৰত চোকা দৃষ্টি ৰাখিবলৈ নিৰ্দেশ দিছে এতিয়া সহজভাৱে বুজি লোৱা হওক কোন কোন ব্যক্তিয়ে একত্ৰিছ আগষ্টত প্ৰকাশ পাবলগীয়া খচৰাত তেখেতৰ নাম অন্তৰ্ভুক্ত হৈছে নে নাই চাব লাগিব এক নম্বৰ ত্ৰিছ জুলাই দুহেজাৰ ওঠৰত প্ৰকাশ কৰা এন আৰ চিৰ খচৰাত আপোনাৰ নাম নাছিল আৰু সেইকাৰণে আপুনি পুনৰ আপোনাৰ নাম এন আৰ চিত অন্তৰ্ভুক্তিৰ বাবে আবেদন জনাইছে গতিকে একত্ৰিছ তাৰিখৰ খচৰাত আপুনি আপোনাৰ নাম আহিছেনে নাই চাব পাৰিব দুই নম্বৰ আপোনাৰ নাম যদি ছাব্বিছ জুন দুহেজাৰ ঊনৈছত প্ৰকাশ কৰা অতিৰিক্ত তালিকাত আছিল তেতিয়াহ'লে আপুনি একত্ৰিছ তাৰিখৰ খচৰাত আপোনাৰ নাম আহিছেনে নাই চাব পাৰিব তিনি নম্বৰ যদিও এন আৰ চিৰ ফাইনেল ড্ৰাফ্টত আপোনাৰ নাম আছিল কিন্তু কোনো ব্যক্তিয়ে আপোনাৰ নাম এন আৰ চিত অন্তৰ্ভুক্ত হোৱাৰ বাবে আপত্তি দৰ্শাইছিল তেতিয়াহ'লেও আপুনি আপোনাৰ নাম একত্ৰিছ তাৰিখৰ খচৰাত প্ৰকাশ পালেনে নাই চাব পাৰিব চাৰি নম্বৰ যদি আপোনাক পাঁচ জুলাই দুহেজাৰ ঊনৈছৰ পাছত আৰম্ভ হোৱা কোনো শুনানিত মতা হৈছিল তেতিয়াহ'লেও আপুনি আপোনাৰ নাম একত্ৰিছ তাৰিখৰ এন আৰ চিত প্ৰকাশ পাইছেনে নাই আপুনি চাব পাৰিব এন আৰ চিত আপোনাৰ নাম সোমাইছেনে নাই আপুনি দুটা পদ্ধতিৰে চাব পাৰিব প্ৰথম হৈছে অফলাইন আপুনি আপোনাৰ ওচৰৰ এন আৰ চি সেৱা কেন্দ্ৰ চাৰ্কুল অফিচ আৰু উপায়ুক্তৰ কাৰ্যালয়ত গৈ এন আৰ চিৰ ছাপ্লিমেণ্টেৰী ইনক্লুজন লিষ্ট সংযোজনীয় অন্তৰ্ভুক্তিৰ তালিকাত আপোনাৰ নাম আহিছেনে নাই চাব পাৰিব দ্বিতীয় হৈছে অনলাইনযোগেও আপুনি আপোনাৰ নাম এন আৰ চিৰ এন আৰ চিত অন্তৰ্ভুক্ত হৈছে নে নাই চাব পাৰিব আপুনি এন আৰ চিৰ ৱেবচাইট ডাব্লিউ ডাব্লিউ ডট এন আৰ চি আছাম ডট এন আই চি ডট ইনত গৈ ক্লিক কৰিব লাগিব ছাপ্লিমেণ্টেৰী ইনক্লুজন শ্লেছ এক্সক্লুজন লিষ্ট ষ্টেটাছত তাৰপিছত আপোনাৰ এ আৰ এন নম্বৰ টাইপ কৰি চাব পাৰিব যে আপোনাৰ নাম প্ৰকাশ পাইছেনে নাই আৰু সাত ছেপ্টেম্বৰৰ পৰাহে এন আৰ চিত নামভৰ্তিৰ বাবে আবেদন কৰা সকলো লোকৰ তথ্য অনলাইনযোগে উপলব্ধ হ'ব এতিয়া প্ৰশ্ন হৈছে যদিহে আপোনাৰ নাম এই খচৰাত নাহে তেতিয়াহ'লে কি হ'ব তেতিয়া আপুনি হয়তো যাব লাগিব ফৰেনাৰ্ছ ট্ৰিবিউনেল বিদেশী ন্যায়াধীকৰণৰ ওচৰত আপোনাৰ নাম নাহিলেও যদি আপোনাৰ ওচৰত ভাৰতীয় নাগৰিক হোৱাৰ প্ৰমাণ আছে তেতিয়াহ'লে আপোনাৰ নাম এন আৰ চিত অন্তৰ্ভুক্ত হ'বই ইতিমধ্যে অসম চৰকাৰ বিজেপি আৰু কংগ্ৰেছ দলে মুকলিকৈ কৈছে যে যদি কোনো ভাৰতীয় ব্যক্তিৰ নাম এন আৰ চিৰ পৰা বাদ পৰিছে তেতিয়াহ'লে তেওঁলোকৰ হৈ আইনী সাহায্যৰ খৰচ চৰকাৰ আৰু এই দুটা দলে বহন কৰিব যদি কোনো ভাৰতীয় ব্যক্তিৰ এই খচৰাত নাম নাহে তেতিয়াহ'লে তেওঁলোকলৈ এটাই অনুৰোধ যে কাৰো পৰোচনাত পৰি অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নকৰিব হোৱাটছআপ ফেচবুকৰ জৰিয়তে কোনো পৰিস্থিতি বেয়া কৰিব পৰা মেছেজ কালৈও নপঠাব কাৰণ পুলিচ প্ৰশাসনে সকলোৰে ওপৰত চোকা দৃষ্টি ৰাখি আছে আৰু আপুনি যদি কিবা অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি কৰিব পৰা কাম কৰে তেনেহ'লে আপোনাৰ ওপৰত প্ৰশাসনে আইনী ব্যৱস্থা ল'বলৈ বাধ্য হ'ব পাৰে ধৈৰ্য সহকাৰে চৰকাৰৰ আৰু এন আৰ এন আৰ চি কৰ্তৃপক্ষৰ নতুন নিৰ্দেশনালৈ উদাহৰণস্বৰূপে নাম নথকা ব্যক্তিসকলে কি কৰিব লাগিব তালৈ বাট চাওক আৰু এন আৰ চি কৰ্তৃপক্ষক সহযোগ কৰক আমাৰ পে'জ দি ক্ৰছ কাৰেণ্ট লাইক কৰিবলৈ নাপাহৰিব